নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, তোমালোকে ইতিমধ্যে গম পাইছে যে আসাম পুলিচৰ ফালৰ পৰা যি জেল ৱাৰ্ডাৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ আসাম ফৰেষ্টৰ তেওঁলোকৰ ইণ্টাৰভিউ হৈ গৈছিল আৰু তেওঁলোকৰ ফিজিকেল কমপ্লিট হ'ল বা তেওঁলোকৰ এটা ৰিটেন কমপ্লিট হ'ল। এতিয়া তেওঁলোকক ভাইবাৰ টেষ্টৰ কাৰণে মতা হৈছে। ইতিমধ্যে তেওঁলোকৰ ৰিটেন টেষ্টৰ মানে ৰিজাল্ট দিয়া হৈছে আৰু ৰিজাল্টত তেওঁলোকে কিমান কাটঅফৰ পৰা এবাৰ তেওঁলোকক ভাইবাৰ দিবলৈ মাতিছে, মানে ল'ৰা ছোৱালীৰ ৰিটেন টেষ্টত কিমান মাৰ্ক পাইছিল আৰু কিমান মাৰ্কৰ পৰা এইবাৰ তেওঁলোকক ভাইবাৰ দিবলৈ মাতিছে। যিহেতু ভাইবাৰ হ'ব 25 এপ্ৰিলৰ পৰা, গোটেইখিনি ডিটেইলছ দিম মোৰ আজি ভিডিঅ'টোৰ জৰিয়তে। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ আৰম্ভৰ পৰা শেষৰলৈকে চাই থাকা। যিহেতু এতিয়া ৰিজাল্টসমূহ মুকলি কৰি দিয়া হৈ গ'ল আৰু এতিয়া তেওঁলোকৰ ভাইবাৰ টেষ্টৰ কাৰণে এডমিট কাৰ্ড মুকলি কৰি দিয়া হৈছে আৰু কোনোবাই যদি এতিয়ালৈকে এডমিট কাৰ্ড যদি ডাউনলোড কৰা নাই, তোমালোকে এডমিট কাৰ্ড ডাউনলোড কৰি চাই লোৱা তোমালোকক কিমান তাৰিখে পৰিছে। আৰু বহুতে এবাৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাই, বহুতৰে নাম অহা নাই ভাইবাৰ টেষ্টৰ কাৰণে। ইতিমধ্যে আসাম ফৰেষ্টৰ বা তেওঁলোকৰ খোজকঢ়া আছেই, খোজকঢ়া চলি থকাৰ মাজতে এইবাৰ এডমিট কাৰ্ড দি দিছে ভাইবাৰ টেষ্টৰ কাৰণে। গতিকে তোমালোকে কথাখিনি ভালকৈ মন কৰিবা। এতিয়া পোনপ্ৰথমতে আহিছোঁ ৰিটেন টেষ্টত কিমান মাৰ্কৰ পৰা তেওঁলোকক ভাইবাৰ দিবলৈ মাতিছে। যিহেতু ফিজিকেলত ভাল মাৰ্ক যিসকলে পাইছিলে সেইসকলৰ ৰিটেন টেষ্ট দিবলৈ মাতিছিলে এটা পোষ্টৰ এগেইনষ্টত 5 জনকৈ। লাগিলে জেল ৱাৰ্ডাৰ এক্সাইজ আসাম ফৰেষ্টৰ হওক, সকলো পোষ্টতে এটা পোষ্টৰ এগেইনষ্টত তোমালোকে 5 জনকৈ মাতিছিলে ফিজিকেল পাছ কৰাৰ পিছত ৰিটেন টেষ্টলৈ। এতিয়া যিহেতু ৰিটেন টেষ্ট যিকেইজনে দিছিলে বা যিমানখিনি কেণ্ডিডেট দিছিলে সকলোকে মাতা নাই ভাইবাৰ দিবলৈ, সকলোকে মাতা নাই ভাইবাৰ দিবলৈ এতিয়া ৰিটেন টেষ্টৰ পৰা তোমালোকক মাত্ৰ 2 জনকৈ মাতিছে। এতিয়া তোমালোকৰ পোষ্ট যিমান আছে সেই সিমানখিনি পোষ্টৰ এগেইনষ্টত, মানে তোমালোকে দুগুণ কৰি লোৱা, এটা পোষ্টৰ এগেইনষ্টত 2 জন কেণ্ডিডেটকে মাতিছে ভাইবাৰ দিবলৈ। আৰু ভাইবাৰত এইবাৰ বহুত কেণ্ডিডেট ছিলেকশ্যন হোৱা নাই। আৰু এতিয়া আহিছোঁ কিমান মাৰ্কৰ পৰা মাতিছে, তোমালোকে কথাখিনি ভালকৈ মন কৰিবা। আৰু যিসকল কেণ্ডিডেটে 40+ পাই থৈছে, মানে 41, 42, 44 তেনেকৈ পাই থৈছে, সেইসকল কেণ্ডিডেটৰ ভাইবাৰ কাৰণে আহিছে। কাৰণ ইয়াত যিহেতু কোনো ধৰণৰ এনচাৰ কি মুকলি কৰি দিয়া নাই বা কাটঅফ লিষ্টটো ইতিমধ্যে মুকলি কৰি দিয়া নাই, কিন্তু এটা আনুমানিক বা বহু কেণ্ডিডেটৰ পৰা মই ইনফৰ্মেশ্যনবোৰ লৈ কালেক্ট কৰিছোঁ যে মই 44 পাইছোঁ বা মই 47 পাইছোঁ, মোৰ ভাইবাৰ টেষ্টৰ কাৰণে নাম আহিছে। মানে তেওঁলোকে যিটো নম্বৰ পাইছোঁ বুলি কৈছিলে সেইটো এটা আনুমানিক হয়। তেওঁলোককো যিহেতু এনচাৰ কি দিয়া নাই, তেওঁলোকে গম পাইছে যে মই ৰিটাৰ্ণত ইমানখিনি নম্বৰ পাব লাগে। গতিকে মানে 40+ যিসকলে পাই থৈছে বৰ্তমানলৈকে বা যিসকলে পাই থৈছিলে সেইসকলৰ এডমিট কাৰ্ড মুকলি কৰি দিছে বুলি গম পাইছোঁ। আৰু বহুতৰে যিহেতু নাম অহা নাই সেইসকলে হয়তো এটা দুখ কৰি লাভ নাই। যদি তোমালোকৰ ৰিটাৰ্ণ টেষ্টটো যদি ভাল কৰিলাহেঁতেন তোমালোকৰ নাম আহিলেহেঁতেন ভাইবাৰ দিবলৈ। আৰু এতিয়া যিসকল কেণ্ডিডেটে ভাইবাৰ দিব সকলোৰে চাকৰি নহয়, ভাইবাৰৰ পৰাও তোমালোকক এগুণ ৰাখিব। যেনেকৈ দুগুণ মাতিছে ভাইবাৰ দিবলৈ, তাৰপিছত তোমালোকৰ মানে মেৰিটত তোমালোকৰ যিটো পোষ্ট আছে সেইটোৱে ৰাখিব। যদি 200টা পোষ্ট আছে 200টাই ৰাখিব, যদি 400 মাতিছিল 400 নাৰাখে, মানে 200 মাইনাছ হ'ব। গতিকে তোমালোকৰ যিমানখিনি পোষ্ট আছিলে সিমানখিনি কেণ্ডিডেট ছিলেকশ্যন হ'ব, তাৰ দুগুণ যিহেতু মতা হৈছে গতিকে সেই দুগুণ মানে এগুণ ছিলেকশ্যন নাপাব। গতিকে তোমালোকক যিমানখিনি পাৰি ডিটেইলছ দিবলৈ চেষ্টা কৰিলোঁ আসাম ফৰেষ্ট জেল ৱাৰ্ডাৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ ৰিটেন টেষ্টৰ মানে তোমালোকৰ কাটঅফটো কিমান গৈছিলে, 40+ যোনে যিমান পাইছে, মানে ল'ৰাই হওক বা ছোৱালীয়ে হওক, আৰু এইটো এটা আনুমানিক হয়। ইয়াত যিহেতু কোনো এনচাৰ কি মুকলি কৰি দিয়া নাই, মই তোমালোকক আকৌ এবাৰ কৈছোঁ। আৰু বাকী বন্ধু বান্ধৱীসকল, যি কি নহওক, এনেকুৱা ধৰণৰ যিকোনো চাকৰি ইনফৰ্মেটিভ ভিডিঅ'সমূহ যদি পাই থাকিব বিচাৰিছা মোৰ চেনেলটোৰ জৰিয়তে, তেনেহ'লে চেনেলটো প্লিজ লাইক কৰিবা, কমেণ্ট কৰিবা, ছাবস্ক্ৰাইব কৰিবা আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰিবা। ধন্যবাদ। জয় আই অসম।